দ্রুত ওজন কমাবলৈ আপুনি ৰাতিপুৱা উঠি কি কি কৰিব তাৰে কিছুমান টিপছ আৰু তাৰে কিছুমান পৰামৰ্শ আজি মই এই ভিডিঅ'ত আলোচনা কৰিম। মই আশা কৰিছোঁ আপোনালোকে যদি এই টিপছ কেইটা ফলো কৰে আৰু এই পৰামৰ্শবোৰ যদি মানি চলে তেতিয়াহ'লে কোনো ধৰণৰ মেডিচিনৰ প্ৰয়োজন নাই, কোনো ডক্টৰৰ পৰামৰ্শ ল'বৰ প্ৰয়োজন নাই। আপুনি আপোনাৰ নিজ ঘৰত থাকি এক মাহত 4-5 কেজি ওজন কমাবলৈ সক্ষম হ'ব। হয় নমস্কাৰ, মই ডক্টৰ আবুল হোসেন আয়ুর্বেদিক চিকিৎসক, আপোনালোকে চাই আছে সম্পূর্ণ নিরাময়। যদি মোৰ এই ভিডিওটো চাই ভাল লাগে তেতিয়াহলে ভিডিওটো শেয়ার কৰি দিব আৰু পৰৱৰ্তী সময়ত এনে ধৰণৰ নতুন নতুন ভিডিও পাবৰ কাৰণে মোৰ চেনেলটো সাবস্ক্রাইব কৰি ল'ব, লগতে বেল আইকনটো টিপি দিব। আজি মই এই ভিডিওটোত আলোচনা কৰিম আপুনি কেনেকৈ নিজ ঘৰত থাকি আপোনাৰ ওজন কমাব পাৰিব। এনেকুৱা 6টা টিপছ আজি আলোচনা কৰিম। এই টিপছ কেইটা আপোনাৰ ওজন কমাত দ্রুত পৰিৱৰ্তন আনিব, গতিকে ভিডিওটো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈকে চাব। নাম্বাৰ 1, আধা লিটাৰ পানী খোৱা। ৰাতিপুৱা নাস্তা খোৱাৰ আগে আগে আপুনি আধা লিটাৰ পানী খাই ল'ব পাৰে আৰু ইয়াৰ ফলত কি হ'ব, আপোনাৰ পেটটো ভৰা ভৰা যেন লাগিব। তেতিয়া আপুনি অলপমান নাস্তা খালে আপোনাৰ লাগিব যেন আপোনাৰ পেটটো ভৰি গৈছে আৰু পানীত কোনো ধৰণৰ কেলৰি নাথাকে আৰু পানীয়ে ওজন নবঢ়ায়। সেয়ে আপুনি কোনো ধৰণৰ টেনশ্যন নোলোৱাকৈ খাদ্য খোৱাৰ আগত আধা লিটাৰ পানী খাই ল'ব পাৰে। আৰু এই টিপছটো আপুনি দিনৰ অন্যান্য সময়তো ব্যৱহাৰ কৰিব পাৰে। যেতিয়া আপুনি খাদ্য খাব যায় তেতিয়া আধা লিটাৰমান পানী খাই তাৰপিছত আপুনি খাদ্য খাব পাৰে আৰু তেতিয়া আপোনাৰ অলপমান খাদ্য খালে আপোনাৰ পেটটো ভৰি যোৱা যেন লাগিব। আৰু এই পৰামৰ্শটোৱে, এই টিপছটোৱে আপোনাৰ ওজন কমাত দ্ৰুত পৰিৱৰ্তন আনিব। আৰু কিছুমানৰ এটা ভুল ধাৰণা আছে কি যে খাদ্য খোৱাৰ আগে আগে পানী খাব নালাগে আৰু পানী খালেও আধা ঘণ্টা আগত খাব লাগে, নহ'লে খাদ্যটো হজম নহয়। চাওক, এই পৰামৰ্শৰ কোনো বৈজ্ঞানিক প্ৰমাণ নাই। মই যিমান দূৰলৈকে ষ্টাডি কৰিছোঁ, মানুহে যিমান দূৰলৈকে আপোনাৰ গৱেষণা কৰিছে, কোনো গৱেষণাত ইয়াৰ সঠিক প্ৰমাণ নাই। গতিকে আপোনালোকে কোনো ধৰণৰ টেনশ্যন নোলোৱাকৈ যদি সুযোগ পায় খাদ্য খোৱাৰ আগত আপোনালোকে আধা লিটাৰমান পানী খাই তাৰপিছত আপুনি খাদ্য খোৱা ষ্টাৰ্ট কৰিব। ইয়াৰ ফলত আপোনাৰ খাদ্যটো কম লাগিব আৰু আপোনাৰ ওজন কমত দ্ৰুত পৰিৱৰ্তন আনিব। নাম্বাৰ 2, ৰাতিপুৱাৰ আহাৰ বা ৰাতিপুৱাৰ নাস্তা ঠিক কৰা। আমাৰ যেতিয়া ভোক লাগে আমি বহুতে কি কৰোঁ, কেতিয়াবা চিংৰা, কেতিয়াবা পুৰি, কেতিয়াবা গজা, কেতিয়াবা পকৰি, কেতিয়াবা জিলাপি, এইবোৰ খাদ্য আমি খাই পেলাওঁ। আৰু এই খাদ্যবোৰ যে কোনো ধৰণৰ স্বাস্থ্যকৰ খাদ্য নহয় সেয়া আমি সকলোৱে জানো, তথাপিও এই খাদ্যবোৰৰ প্ৰতি যে এটা লোভ, এই লোভটো ধৰি ৰখাত আমাৰ কঠিন হৈ পৰে। সেয়ে আপুনি যদি ওজন কমাব বিচাৰিছে তেতিয়াহ'লে এই এনেধৰণৰ খাদ্য আপোনাৰ পৰিহাৰ কৰিব লাগিব। আৰু এই খাদ্যবোৰ যদি আপুনি এৰিব বিচাৰে তেতিয়াহ'লে এটাই উপায় আছে, সেইটো হৈছে আপুনি ৰাতিপুৱা উঠি যদি আপোনাৰ এই খাদ্যৰ কথাটো চিন্তা কৰে যে আপুনি অফিচত গ'লে কি খাব, আপুনি কামত গ'লে কি খাব। ধৰক আপুনি ৰাতিপুৱা উঠি যদি এটা বক্সত অলপমান ফল মূল কাটি লৈ যায় বা এক পেকেট বাদাম যদি আপুনি লগত লৈ যায় বা ঘৰত বনোৱা স্বাস্থ্যকৰ খাদ্য যদি আপুনি এটা টিফিনত ভৰাই লৈ যায় তেতিয়াহ'লে আপোনাৰ এই অস্বাস্থ্যকৰ খাদ্যবোৰ নাখালেও হ'ব। আৰু এই অস্বাস্থ্যকৰ খাদ্যবোৰত কি থাকে, যথেষ্ট পৰিমাণে মছলা থাকে, যথেষ্ট পৰিমাণে তেল থাকে আৰু আমাৰ ওজন বঢ়োৱাত এই মছলাযুক্ত খাদ্য আৰু তেলে আমাৰ ওজনটো যথেষ্ট পৰিমাণে বঢ়াই দিয়ে। সেয়ে আপুনি যদি ওজন কমাব বিচাৰিছে তেতিয়াহ'লে এই অস্বাস্থ্যকৰ খাদ্যবোৰ বাদ দিব লাগিব আৰু তেতিয়া চাব যে আপোনাৰ ওজনটো মানে কিছুদিনৰ ভিতৰতে আপোনাৰ কমি আহিব। নাম্বাৰ 3, ৰাতিপুৱা উঠি খোজকাঢ়ি কামলৈ যোৱা বা খোজকাঢ়ি স্কুললৈ যোৱা। ৰাতিপুৱা উঠি আপুনি যেতিয়া কামলৈ যায় বা বাচ্চাটোক লৈ আপুনি যেতিয়া স্কুললৈ যায় তেতিয়া চব খোজকাঢ়ি যোৱা যায় কিনা, যদি বেছি দূৰ হয় তেতিয়াহ'লে অলপ অলপকৈ ষ্টাৰ্ট কৰক। যদি আপুনি ৰিক্সাত যায় তেতিয়াহ'লে অলপমান ৰাস্তা আগত নামি বাকীখিনি ৰাস্তা আপুনি খোজকাঢ়ি গ'লে, বা যদি আপুনি বাছত যায় তেতিয়াহ'লে এটা ষ্টপ আগত নামি বাকীখিনি ৰাস্তা আপুনি খোজকাঢ়ি গ'লে। এনেকৈ যদি আপুনি প্ৰতিদিন কামৰ মাজত বা প্ৰতিদিন যদি আপুনি যাতায়াতৰ মাজত এটা ব্যায়াম সোমাই ল'ব পাৰে, এই ব্যায়ামটোৱে আপোনাৰ এটা অভ্যাসত পৰিণত কৰিব আৰু এই অভ্যাসটোৱে কি কৰিব, আপোনাৰ ওজন কমাত যথেষ্ট পৰিমাণে সহায় কৰিব আৰু তেতিয়াহে আপোনাৰ এই নিয়মিত ব্যায়াম চৰ্চাটো থাকিব। আৰু এই নিয়মিত ব্যায়াম চৰ্চাটোৱে কি কৰিব, আপোনাৰ ওজন কমাৰ পিছত যে সেই ওজনটো ধৰি ৰাখিব লাগিব সেইটো আপোনাৰ ধৰি ৰাখিব, প্লাছ আপোনাৰ শৰীৰটো সুস্থ ৰখাত যথেষ্ট পৰিমাণে সহায় কৰিব। নাম্বাৰ 4, বিনা চেনিৰে চাহ বা কফি খোৱা। যদি আপোনাৰ ৰাতিপুৱা উঠি চাহ বা কফি খোৱাৰ অভ্যাস আছে তেতিয়াহ'লে এইটো আপুনি চেনি নোহোৱাকৈ খাব চেষ্টা কৰক। চেনিৰ পৰা কি হয়, যথেষ্ট পৰিমাণে কেলৰি আহে আৰু আমাৰ শৰীৰৰ ওজন বঢ়াই দিয়ে। আৰু আমি জীয়াই থাকিবৰ কাৰণে আমাৰ কোনো এক্সট্ৰা চেনিৰ প্ৰয়োজন নাই বা চেনিৰ পৰা আমি কোনো ধৰণৰ পুষ্টি নাপাওঁ। সেয়া আপুনি যদি ওজন কমাব বিচাৰিছে আপুনি যিমান চেনি এৰি মানে চেনি এৰি চলিব পাৰিব সিমানে আপোনাৰ ওজন কমি আহিব। হয়তো প্ৰথম প্ৰথম আপোনাৰ অলপ বেয়া লাগিব পাৰে, পিছলৈ যেতিয়া এইটো আপোনাৰ অব্যাহত পৰিণত হৈ যাব তেতিয়া আপোনাৰ চেনি নোহোৱাকৈ চাহ আপোনাৰ ভাল লাগিব আৰু আপুনি যিমান মানে চেনি এৰি চলিব পাৰিব সিমানে আপোনাৰ স্বাস্থ্যৰ কাৰণে ভাল, সিমানে আপুনি ওজন কমাই আনিব পাৰিব। সেয়ে আপুনি চেষ্টা কৰক যিমান চেনি নোহোৱাকৈ আপুনি চাহ বা কফি খাব পাৰে। নাম্বাৰ 5, ৰাতিপুৱা ব্যায়াম কৰা। ওজন কমাবৰ বাবে যে
প্রতিদিন ব্যায়াম কৰিব লাগে সেইটো আমি সকলোৱে জানো, কিন্তু কি হয় দিনৰ ব্যস্ততাৰ বাবে এই ৰাতিপুৱাৰ ব্যায়ামটো পিছুৱাই নিনি তাৰপিছত আৰু এইটো কৰা নহয়। সেয়ে ৰাতিপুৱা উঠি আপুনি আগতে ব্যায়ামটো কৰি ল'ব। সেইটো আপোনাৰ যিকোনো ধৰণৰ ব্যায়াম হ'ব পাৰে, দৌৰা বা খোজকঢ়া বা গধুৰ বস্তু ডাঙা বা য়োগা আসন কৰা, মুঠতে আপোনাৰ যোনটো ভাল লাগে আপুনি সেইটোৱে কৰিব। আৰু যদি আপুনি দিনৰ আৰম্ভণিতে যদি আপুনি এই ব্যায়ামটো কৰি লয় তেতিয়াহ'লে আপোনাৰ দিনৰ আৰম্ভণিটোৱে ভাল হ'ব আৰু গোটেই দিনটো আপোনাৰ যি মন যায় যি কাম কৰিব মন যায় আপুনি কৰি থাকক। আৰু যদি সন্ধিয়া অলপমান সময় পালে তেতিয়া আৰু অলপ আপুনি ব্যায়াম কৰি ল'লে আৰু সেইটো আপোনাৰ কাৰণে বনাছ হৈ যাব। লাষ্ট নাম্বাৰ ছিক্স, পৰ্যাপ্ত পৰিমাণে টোপনি মৰা। আমি সুস্থ থকাৰ কাৰণে যেনেকৈ আমাৰ খাদ্যৰ প্ৰয়োজন, পানীৰ প্ৰয়োজন, ঠিক তেনেকৈ আমাৰ টোপনিৰ প্ৰয়োজন। টোপনি যে অকল কেৱল ৰিলাক্সৰ বাবে সেইটো নহয়, আমি যেতিয়া টোপনি মাৰোঁ আমাৰ ব্ৰেইনটো সচল থাকে আৰু আমাৰ শৰীৰত বহুতো গুৰুত্বপূৰ্ণ কাম কৰি থাকে। এতিয়া আপোনাৰ মনলৈ প্ৰশ্ন আহিব পাৰে যে টোপনিৰ লগত ওজন কমাৰ কি সম্পৰ্ক আছে? হয়, সম্পৰ্ক আছে। গৱেষণাৰ পৰা দেখা গৈছে যদি আপোনাৰ কমকৈ টোপনি হয় আপোনাৰ বহুত বেছি ভোক লাগিব পাৰে, ফলত ৰাতি আপুনি কিবা এটা খাই দিলে এইটো আপোনাৰ এটা এক্সট্ৰা খাদ্য যাৰ ফলত আপোনাৰ ওজন বৃদ্ধি মানে বৃদ্ধি হ'ব পাৰে। তাৰপিছত ধৰক ৰাতি যদি আপোনাৰ টোপনি কম হয় আপোনাৰ কাৰ্বহাইড্ৰেটযুক্ত খাদ্য বা আপোনাৰ ফেটযুক্ত খাদ্য বা আপোনাৰ ফাষ্টফুডৰ প্ৰতি বেছি মানে মন যাব। আৰু যদি আপুনি তেনেকৈ যদি আপুনি ফাষ্টফুডবোৰ খায় তেতিয়াহ'লে আপোনাৰ ওজন বহুত বেছি মানে বৃদ্ধি হ'ব। আৰু যদি আপোনাৰ ৰাতি কমকৈ টোপনি হয় তেতিয়াহ'লে কি হ'ব, আপোনাৰ নেক্সট ডে আপোনাৰ ভাগৰুৱা অনুভৱ হ'ব, ক্লান্ত অনুভৱ হ'ব, ফলত আপোনাৰ ৰাতিপুৱাৰ যোনটো এক্সাৰচাইজ আছিলে সেইটো কৰা নহ'ব। আৰু যদি আপোনাৰ ৰাতি কমকৈ টোপনি হয় আপোনাৰ এই মানসিক চাপ বহুত বেছি পৰিমাণে বাঢ়ি যায়, আৰু যেতিয়া আপোনাৰ মানসিক চাপ বাঢ়ি যাব তেতিয়া আপোনাৰ ওজন অট'মেটিকেলি বাঢ়ি যাব। সেয়ে যদি আপুনি ওজন কমাব বিচাৰিছে তেতিয়াহ'লে আপোনাৰ পৰ্যাপ্ত পৰিমাণে টোপনিৰ প্ৰয়োজন। সেয়ে আপুনি প্ৰতি মানে প্ৰতিদিন আপোনাৰ 6-8 ঘণ্টা মানে শোৱাৰ চেষ্টা কৰিব লাগিব। আপুনি যিমান বেছিকৈ টোপনি মাৰিব সিমান আপোনাৰ মানে ওজন কমোৱাত মানে সহায় কৰিব। গতিকে আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিছোঁ। পৰৱৰ্তী সময়ত অন্য এটা ভিডিঅ'ত আকৌ দেখা হ'ব। ধন্যবাদ।